নমস্কাৰ, মই মজিত্ৰ। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে আছামিজ অনুসৰণ ইউটিউব চেনেল। বন্ধুসকল, পলকতে চাওক আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল, প্ৰথম খবৰটি হৈছে মাটি বাৰীৰ কাম আছে যদি 30 নৱেম্বৰৰ ভিতৰত সম্পূৰ্ণ কৰক, চৰকাৰে দিছে বিশেষ সুবিধা। মাটি বাৰীৰ কাম আছে যদি শীঘ্ৰেই কৰক, 30 নৱেম্বৰ অন্তিম সময়সীমা। ভূমিৰ নথি উন্নীতকৰণৰ বাবে শীঘ্ৰেই কৰক আবেদন, vasundhara.assam.gov.in-ত আবেদন কৰক। ভূমি সংক্ৰান্তীয় সকলো সমস্যা সমাধান হ'ব মিছন বসুন্ধৰাৰ যোগেদি। 10 মেৰ ভিতৰত নিষ্পত্তি কৰা হ'ব সকলো কাম। শীঘ্ৰে আবেদন কৰাৰ আহ্বান ৰাজ্য চৰকাৰৰ। অনলাইন আবেদনত অসুবিধা পালে নিজ জিলাৰ চক্ৰ বিষয়ৰ কাৰ্যালয়ত কৰিব পাৰিব আবেদন। পৰৱৰ্তী খবৰ, আধাৰ কাৰ্ড থাকিলে কোনো এগৰাকী ব্যক্তি ভাৰতীয় নাগৰিক নহয়। অসমত নাগৰিকত্বৰ প্ৰমাণ পত্ৰ NRCৰ পৰাহে আহিব। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আধাৰ কাৰ্ড নাগৰিকত্বৰ প্ৰমাণ পত্ৰ নহয়। অসমত নাগৰিকত্বৰ প্ৰমাণ NRCৰ পৰা আহিব। NRC প্ৰায় পূৰ্ণ পৰ্যায়ত আছে। এগৰাকী বিদেশী নাগৰিকেও ভাৰতত আধাৰ কাৰ্ড লাভ কৰে। যিকোনো ব্যক্তিয়েই আধাৰ কাৰ্ড লাভ কৰিব পাৰে, ইয়াৰ ওপৰত কোনো বাধা নাই। আধাৰ কেন্দ্ৰত গৈ যিকোনো ব্যক্তিয়েই আধাৰ কাৰ্ড উলিয়াব পাৰে। কিন্তু আধাৰ কাৰ্ড থকা মানেই আপুনি ভাৰতীয় নাগৰিক বুলি বুজা নাযায়। ৰাষ্ট্ৰীয় সংবাদ মাধ্যম টাইমছ নাওৰে সাক্ষাৎকাৰত এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। পৰৱৰ্তী খবৰ, 2014 চনতে ভাৰতবৰ্ষই লাভ কৰিছিল স্বাধীনতা। বিজেপিক তৈলমৰ্দন কৰিবলৈ গৈ পুনৰ স্বাধীনতা সংগ্ৰামীৰ তেগক নস্যাত বিতৰ্কিত অভিনেত্ৰী কংকনা ৰাণাৱতৰ। ইংৰাজৰ শাসনৰ পৰা দেশে কেতিয়া স্বাধীনতা লাভ কৰিছিল? এই প্ৰশ্নৰ উত্তৰ নিশ্চয় আপোনাৰ বাবে সহজ। আপুনি এটা মুহূৰ্ত অপেক্ষা নকৰি এই প্ৰশ্নৰ উত্তৰ দিব পাৰিব যে 1947 চনৰ 15 আগষ্টত দেশে ইংৰাজৰ শাসনৰ পৰা মুক্তি লাভ কৰিছিল। কিন্তু এতিয়া আপুনি এই প্ৰশ্নৰ উত্তৰ দিবলৈ কিছু সময়ৰ বাবে ভাবিব লাগিব। দেশ প্ৰকৃততে 1947 চনত স্বাধীনতা লাভ কৰিছিল নে? কাৰণ নতুনকৈ আৱিৰ্ভাৱ ঘটা একাংশ ইতিহাসবিদে এতিয়া লিখিছে নতুনকৈ ইতিহাস। এই নতুন ইতিহাসবিদসকলৰ মতে ভাৰতে 1947 চনত নহয়, 2014 চনতহে স্বাধীনতা লাভ কৰিছিল। সততে নিজৰ বিতৰ্কিত মন্তব্যৰে সংবাদ শিৰোনাম দখল কৰি থকা বলিউডৰ অভিনেত্ৰী বিতৰ্ক ৰাণী কংকনা ৰাণাৱতে নতুনকৈ অৱতাৰ লৈছে ইতিহাসবিদ হিচাপে। এইগৰাকী তথাকথিত ইতিহাসবিদেই এতিয়া দেশবাসীক নতুনকৈ ইতিহাসৰ পাঠ দিছে। সংবাদ গোষ্ঠী টাইমছৰ এক সন্মিলনত কংকনাই উল্লেখ কৰিছে যে দেশে 1947 চনৰ 15 আগষ্টত স্বাধীনতা লাভ কৰা নাছিল। দেশে প্ৰকৃততে স্বাধীনতা লাভ কৰিছে 2014 চনতহে। শাসনাধিষ্ঠ বিজেপি দলক তৈলমৰ্দন কৰিবলৈ সদায় প্ৰচেষ্টা অব্যাহত ৰখা কংকনাই সততে বিতৰ্কিত বিষয়ত মাত মাতি বিতৰ্কৰ সূচনা কৰে আৰু ৰাজনৈতিক বতাহ গৰম কৰি তোলে। অভিনয় ক্ষেত্ৰখনতো নিজৰ সহযোগী শিল্পীকে লক্ষ্য কৰি তীৰ্যক মন্তব্য কৰি হুলস্থুল কৰা কংকনা অভিনয়ৰ ক্ষেত্ৰখনতকৈ এতিয়া ৰাজনৈতিক ক্ষেত্ৰখনতহে অধিক মনোনিৱেশ কৰিবলৈ লৈছে। শেহতীয়াকৈ পদ্মশ্ৰী সন্মান লাভ কৰা কংকনাই টাইমছৰ সন্মিলনখনত কয় যে 1947 চনত দেশে প্ৰকৃততে স্বাধীনতা লাভ কৰা নাছিল, দেশে পাইছিল ভিক্ষা। দেশে প্ৰকৃততে স্বাধীনতা 2014 চনতহে লাভ কৰে। কংকনা এই কথাৰ জৰিয়তে যিদৰে বিজেপিক তৈলমৰ্দন কৰিলে, ঠিক একেদৰে স্বাধীনতা সংগ্ৰামীৰ মহান বীৰসকলক অপমান কৰিলে। আশ্চৰ্যজনক কথা এই যে টাইমছৰ এই সন্মিলনত উপস্থিত থকা অধিকাংশ ব্যক্তিয়েই কংকনাই স্বাধীনতা সংগ্ৰামীক অপমান কৰি যোৱা এই কথাত সমৰ্থন জনালে। ইফালে কংকনাৰ এই মন্তব্য ভাইৰেল হৈ পৰাৰ লগে লগে বিতৰ্কৰ সূচনা হৈছে। আনহে নালাগে, বিজেপিৰ সাংসদ বৰুণ গান্ধীয়েও কংকনাৰ এই বিতৰ্কিত মন্তব্যক সমালোচনা কৰিছে। টুইটাৰত বৰুণ গান্ধীয়ে এটা ভিডিঅ' শ্বেয়াৰ কৰি কৈছে যে কেতিয়াবা মহাত্মা গান্ধীৰ ত্যাগ আৰু তপস্যাৰ অপমান, কেতিয়াবা তেওঁৰ হত্যাকাৰীৰ প্ৰতি সন্মান, আৰু এতিয়া ৰাণী লক্ষ্মীবাই, ভকত সিং, চন্দ্ৰশেখৰ আজাদ, নেতাজী সুভাষ চন্দ্ৰ বসু আৰু লাখ লাখ স্বাধীনতা সংগ্ৰামীৰ ওচৰত তেওঁৰ প্ৰতি অৱজ্ঞা। মই এই চিন্তাধাৰাক পাগলামী বুলি কওঁনে দেহদ্ৰোহী বুলি ক'ব পাৰোঁ। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক, আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, উপনিৰ্বাচনত বিজয়ী হোৱা নৱনিৰ্বাচিত 5গৰাকী বিধায়কে গ্ৰহণ কৰিলে শপত।
ত্ৰিশ অক্টোবৰ তাৰিখে অনুষ্ঠিত হৈ যোৱা নিৰ্বাচন আৰু দুই নৱেম্বৰ তাৰিখে ভোটগণনাৰ অন্তত অহা ফলাফলত শাসনাধিষ্ঠ মিত্ৰজোঁটৰ কেইজন প্ৰাৰ্থীয়ে জয়লাভ কৰিছিল। পাঁচোটা সমষ্টিতেই শেষ হাঁহি মাৰিছিল বিজেপি আৰু UPPLৰ প্ৰাৰ্থীয়ে। এঘাৰ নৱেম্বৰ তাৰিখে পাঁচোজন নৱনিৰ্বাচিত বিধায়কে শপত পাঠ কৰে। বিজেপিৰ ফণী তালুকদাৰ, ৰূপজ্যোতি কুৰ্মী আৰু সুশান্ত বৰগোহাঁয়ে, আনহাতে UPPLৰ জীৰণ বসুমতাৰী আৰু জ্বলন দৈমাৰীয়ে বিধায়ক হিচাপে শপত গ্ৰহণ কৰে। অসম বিধানসভাৰ মজিয়াত অধ্যক্ষৰ সন্মুখত শপত পাঠ পঢ়ে নতুন বিধায়ক কেইজনে। মৰিয়নীৰ নতুন বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে প্ৰথমে শপত পাঠ পঢ়ে। তেখেতৰ পিছত ক্ৰমে ভৱানীপুৰ সমষ্টিৰ ফণী তালুকদাৰে শপত পাঠ পঢ়ে। তাৰপিছত ক্ৰমে থাওৰা সমষ্টিৰ সুশান্ত বৰগোহাঁই, গোসাঁইগাঁও সমষ্টিৰ জীৰণ বসুমতাৰী আৰু তামোলপুৰ বিধানসভা সমষ্টিৰ জ্বলেন দৈমাৰীয়ে শপত পাঠ পঢ়ে। পৰৱৰ্তী খবৰ। আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰ বাহিনীৰ কৰ্তব্যৰত আৰক্ষীৰ ওপৰত দা লাঠিৰে আক্ৰমণ একাংশ উত্তেজিত লোকৰ। আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰ বাহিনীৰ কৰ্তব্যৰত আৰক্ষীৰ ওপৰত দা লাঠিৰে আক্ৰমণ। একাংশ উদণ্ড লোকে ৰাজপথত দুগৰাকী আৰক্ষী বিষয়াক আগুৰি ধৰি আক্ৰমণ চলাই কোনো গোচৰৰ তদন্ত কৰিবলৈ যাওঁতেই কৰ্তব্যৰত আৰক্ষীৰ ওপৰত আক্ৰমণ চলাই উদণ্ড লোকে। ৰূপহীহাটৰ তেলিয়াচাপৰি গাঁৱত এই আৰক্ষীৰ ওপৰত আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। ৰাজপথতে কাৱৈমাৰী আৰক্ষীক লক্ষ্য কৰি আক্ৰমণ চলা একাংশ উদণ্ড লোকে। কেইবাগৰাকী মহিলাসহ একাংশ উদণ্ড লোকে হাতত লাঠি আৰু ইটা লৈ ৰাজপথত ওলাই আহি দুই আৰক্ষীৰ ওপৰত চলাই ভয়ংকৰভাৱে আক্ৰমণ। এক গোচৰ সংক্ৰান্তত কাৱৈমাৰী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া কালিদৰ থাউজেন আৰু কনিষ্টেবল যতীন বৰা গৈছিল তেলিয়াচাপৰি গাঁৱত। গোচৰটোৰ তদন্ত কৰি থানালৈ উভতি অহাৰ সময়তে ৰাজপথত আৰক্ষীৰ মটৰচাইকেল ৰখাই একাংশ উদণ্ড লোকে জঁপিয়াই পৰিছিল দুই আৰক্ষীৰ ওপৰত। বৰ্তমান আক্ৰমণ কৰা লোকসকলৰ বিৰুদ্ধে আৰক্ষীয়ে নিজাববীয়াকৈ গোচৰ ৰুজু কৰি আক্ৰমণকাৰী কেইজনৰ বিৰুদ্ধে তদন্ত কৰিব বুলি জানিবলৈ দিয়া ভাৰপ্ৰাপ্ত বিষয়া কালিদৰ থাউজেনে। পৰৱৰ্তী খবৰ। ABMCয়ে কপালে দিল্লীৰ যন্তৰ মন্তৰ। অসমত মুছলমানৰ ওপৰত উচ্ছেদ চলাৰ অভিযোগ আনি উচ্ছেদ বন্ধ কৰিবলৈ প্ৰধানমন্ত্ৰী মোদীলৈ স্মাৰকপত্ৰ প্ৰদান কৰিলে ABMCয়ে। নতুন দিল্লীৰ যন্তৰ মন্তৰত ABMCৰ প্ৰতিবাদ। অসমত মুছলমানৰ ওপৰত উচ্ছেদ চলাৰ অভিযোগ সংগঠনটোৰ। মুছলমানৰ ওপৰত চলা উচ্ছেদ বন্ধ কৰাৰ বাবে দাবী কৰিছে ABMCয়ে। প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীলৈ স্মাৰকপত্ৰ প্ৰেৰণ কৰিছে সংগঠনটোৱে। উচ্ছেদিত লোকসকলক পুনৰ সংস্থাপনৰ দাবী কৰিছে ABMCয়ে। উচ্ছেদৰ সময়ত মৃত্যু হোৱা পৰিয়ালৰ লোকক ক্ষতিপূৰণৰ দাবী জনাইছে ABMCয়ে। NRCৰ কামক সম্পূৰ্ণ কৰাৰ দাবী উত্থাপন কৰিছে ABMCয়ে। পৰৱৰ্তী খবৰ। অসমত বৃদ্ধি পাই আছে কৰোণাত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। অসমত বিগত চৌব্বিছ ঘণ্টাত নতুনকৈ পুনৰ 251গৰাকী লোকৰ দেহত ধৰা পৰিছে COVID-19 পজিটিভ। অসমত বিগত চৌব্বিছ ঘণ্টাত 39,898গৰাকী লোকৰ কোভিড টেষ্ট সম্পন্ন কৰা হৈছিল আৰু ইয়াৰে ভিতৰত 251গৰাকী লোকৰ দেহত ধৰা পৰিছে COVID-19 পজিটিভ। আৰু অসমত বিগত চৌব্বিছ ঘণ্টাত কৰোণাত আক্ৰান্ত হৈ 7গৰাকী লোকৰ মৃত্যু হৈছে। পৰৱৰ্তী খবৰ। তামিলনাডুত বৰষুণ আৰু বানপানীয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। এই পৰ্যন্ত 14জন লোকৰ মৃত্যু হৈছে। 20খন জিলাত জাৰি কৰা হৈছে ৰেড এলাৰ্ট। তামিলনাডুত অৱস্থা বহুত বেয়া হৈ পৰিছে সাধাৰণ নাগৰিকৰ। অতিমাত্ৰা বৰষুণ আৰু তাৰ ফলত হোৱা বানপানীৰ বাবে হাহাকাৰ পৰিস্থিতিৰ সন্মুখীন হৈছে লোকসকল। বৰ্তমানলৈকে বানপানীৰ বাবে 14জনকৈ লোকে প্ৰাণ হেৰুৱালে আৰু অধিক বৰষুণৰ সম্ভাৱনাই দেখা দিয়াত ৰাজ্যখনৰ 20খন জিলাত ৰেড এলাৰ্ট জাৰি কৰিছে প্ৰশাসনে। বাটপথ সকলোতে নদীৰ দৰে পানী, প্ৰায় অংশতে কঁকাললৈকে পানী থকাৰ লগতে কোনো কোনো অঞ্চলত প্ৰায় বুকুৰ সমান পানী। ৰাজ্যখনত থকা দেশৰ অন্যতম বিমানবন্দৰ চেন্নাই বিমানবন্দৰৰ বিমান সেৱা স্থগিত ৰাখিছে। তীব্ৰ মাত্ৰাৰ বৰষুণ হৈ থকাৰ বাবেই বিমানবন্দৰত আহিব লগা সকলো বিমান বাতিল কৰি দিয়া হৈছে। অৱশ্যে বিমানবন্দৰৰ পৰা অন্য ঠাইলৈ বিমান যাব পাৰিব, কিন্তু কেৱল নিৰ্দিষ্ট সময়তহে, যেতিয়া বৰষুণৰ সম্ভাৱনা নাথাকে। সুৰক্ষাজনিত কাৰণত ইতিমধ্যে 9খনকৈ জিলাৰ সকলো শিক্ষানুষ্ঠান বন্ধ ঘোষণা কৰিছে ৰাজ্য চৰকাৰে। ৰাজপথত এতিয়া কেৱল নাও চলাচল কৰিছে। বহু গছ গছনি ভাঙি পৰাৰ বাবে বিদ্যুৎ সংযোগ ব্যাহত হৈ পৰিছে। সাধাৰণ জনজীৱন এক প্ৰকাৰ স্তব্ধ হৈ পৰিছে ৰাজ্যখনত। সকলো সময়তে সষ্টম হৈ আছে SDRF আৰু NDRF বাহিনী। ইতিমধ্যে প্ৰায় 2000 লোকক সুকলমে স্থানান্তৰ কৰিছে সুৰক্ষিত স্থানত।
বিগত চারিটা দিনত প্রায় 20 লাখ লোক সরকারের ফলের খাদ্য বিতরণ করেছে।